ধোঁয়া দিছে, হিল উঠি পৰিছে, ধোঁয়া বতা দিছে, অকণমান বাৰিষা বি দিছে। আপোনালোক আছিলে ক'ত? আমিতো ইয়াতে ষ্টল আছে, ষ্টলতে আছিলোঁ ৰাতিপুৱা। আপোনালোকে ইয়াতে মানে ষ্টলত আমি শুই আছিলোঁ ৰাতিপুৱা, তাৰপিছত এইটো টাইমত আহিছে। আমি খুঁটা ধৰি কিনে থিয় আছিলোঁ, একেবাৰে গোটেইখিনি ভাঙি দিলে। এইপিনে চাই আছোঁ, এইপিনে ডাঙৰ ষ্টল, সেই ডাঙৰ সেইটো বনাইছে মন্দিৰটো, সেইটো বি ভাঙিছে, চব ভাঙিছে ন, চব ভাঙিছে। এইখিনিতো ৰাতিপুৱা এইটো বনাইছে আহি কিনে। কিমান টকা লোকচান হৈছে ইয়াতে? এইটোতো আমি আগিয়া লগাব নোৱাৰোঁ। আপোনালোকে ইয়াতে ব্যৱসায় কৰিবলৈ ক'ৰ পাইছে? তিনিচুকীয়াৰ। তিনিচুকীয়াৰ পৰা আপোনালোকে ধুমুহা দিওঁতে ইয়াতে আছিলে? অঁ, আমি আছিলোঁ অপেন, আমি ইয়াতে আছিলোঁ। মানুহ কোনোবা দুখ পাইছে নেকি? নাই, মানুহ দুখ পোৱা নাই, এনে মানুহটো এনেকে শুনা নাই দুখ পাইছে বুলি, এনে গোটেইখিনি মানে ভাঙিছে, এইটোৱে মানে পাঁচ মিনিটৰ ভিতৰত মানে চব খতম, চব খতম হৈছে ন, পাঁচ মিনিটত।